নমস্কাৰ, মই হেৱালীৰা। মই স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল হেৱালীলৈ। মই আজি এটি বিশেষ ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টোত আছে আমাৰ দক্ষিণ কামৰূপৰ মিৰ্জাত সৰপাৰা ফ্ৰেঞ্চ ক্লাবৰ উদ্যোগত ৰাৱণ দাহনৰ কিছু দৃশ্যাংশ। যোৱা দশমীৰ দিনা, দুৰ্গা পূজাৰ দশমীৰ দিনা মিৰ্জা ফ্ৰেঞ্চ ক্লাবৰ উদ্যোগত আৰ বি হাইস্কুলৰ খেলপথাৰত ৰাৱণ দাহন প্ৰতিবছৰে কৰা হয়। এইবাৰো দশমীৰ দিনা কৰা হৈছে আৰু ৰাৱণ দাহনৰ কিছু দৃশ্যাংশ মোৰ ভিডিঅ'টোত দেখিবলৈ পাব। ভিডিঅ'টো শেষলৈ চাই থাকিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আহক আমি ভিডিঅ'টোৰ পিনে আগবাঢ়ো। আৰু তেওঁৰ লগত সহযোগ কৰিছে আমাৰ গাঁৱৰে আমাৰ বন্ধু মন্টু মৰাণ, আমাৰ গাঁৱৰে আমাৰ বন্ধু ফ্ৰেঞ্চ ক্লাবৰ মন্টু দাস। এই দুয়োজনে মিলি অহৰ কষ্ট কৰি এই ৰাৱণটো নিৰ্মাণ কৰিছে। তেওঁলোকে এখন নাম চলিবলৈ আৰু আৰু এওঁলোক কোনো বেলেগৰ মানুহ নহয়, আমাৰ নিজৰ দখল আৰু সৰপৰা গাঁৱৰে হয়। আমাৰ গাঁৱৰ মানুহ এটা গাঁৱৰ হাত চাব দিব লাগে এওঁলোকৰ কাৰণে। ভৱিষ্যতে তেওঁলোকে এনেদৰে কাম কৰি যাওক, আমি আমাৰ তেওঁলোকৰ কাৰণে ভৱিষ্যৎ থাকে। এইখিনি কৈ আপোনাক আটাইকে ধন্যবাদ জ্ঞাপন কৰি মই মোৰ শুভ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। আশ্বিন মহিনে কে শুক্ল পক্ষ মে দশ দিনো তক মনা যাতা হয়। ইন দিনো মে দুর্গা কি বিশিষ্ট রূপো কি পূজা অর্চনা কি জাতি হে ত্যোহার কা অন্তিম দিন বিজয় দশমী কে রূপ মে মনা যাতা হয়। অসত্য পর সত্য কিজি অর আসুরিক শক্তি কে খতম করনে কে লিয়ে ইস ত্যোহার কা মুখ্য সন্দেশ হে। রামচন্দ্রীতা রামচন্দ্র
ধন্যবাদ আপোনালোকৰ বহুমূলীয়া সময় আমাক দিয়া বাবে। মই আকৌ আহিম নতুন এটি ভিডিঅ' লৈ। তেতিয়ালৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।